Namaskar, welcome to Assamese kitchen. Aaj ami apnalok dekhabo kichu Kaskolor kofta curry. Kaskolor kofta curry ako ebuli nebhaibo amar akhomia twist di pila Kaskolor kofta curry to banam. Kaskol to ghorot thake bazarat poa jai Kaskolor bahut dhoroner recipe banabo pai kintu amar dhorone ei Kaskolor kofta curry to edin ani khabo khub patol ke dekhuam khos ke dekhuam aha korlo apnake bhal pabo aru edin randhi khai amak janabo comment juge janabo ne pa hobo keno kapale dei আর জি হকলে এটা লাগে আমার চ্যানেল টু সাবস্ক্রাইব করা না প্লিজ করিব আর বলক সা এই রেসিপিটোর ভাবে এয়া সাউক তিনটা কাস্কল আমি কুকারত পানি দি গরম কই লৈছো বাকলি গুসুয়া নাই এয়া মুরকিটা কাটি আগতে মুরটোই কাটি আমি বয়ল কই লৈছো এতিয়া আমি ইয়া বাকলিখিনি গুসাই লম মানে কই তার পিছত দেখাইছো আপনা কাস্কলখিনি ঠান্ডা হওয়ার পিছত আমি এতিয়া কোফটা বানাবলৈ আৰম্ভ কৰিম আমি দিলো ইয়াত প্রথমে অলপমান পিয়াজ আৰু দিলো অকণমান আদা ইয়া ৰুকি দিছো নিমখ দিলো ইয়া সোৱাদ অনুসৰি ইয়া আধা টিস্পুন গৰম মছলা আৰু কেইটামান ইয়া জনি গুটি ভাল লাগে যদি আপোনাৰ দিব নিদিলেও কোনো কথা নাই আৰু দিম আমি কৰ্ণফ্লাৱাৰ দুই চামুচ কৰ্ণফ্লাৱাৰ দিলে কি হ'ব আপোনাৰ কোফটা কেটা যেতিয়া ফ্রাই কৰিব ভাঙি নাযায় যদি ঘৰত কৰ্ণফ্লাৱাৰ আছে তেনেহলে নিশ্চয় দিব আৰু যদি নাই আপুনি দুই চামুচ ময়দা দি দিব পাৰে এতিয়া আমি গুটেখিনি ভালকে পিটিকিম আপুনি ইয়াত জলকীয়া ধনিয়া যদি ভাল পায় দিব পাৰে তেনেকৈ আপুনি পকৰি বনাবলৈ মছলা বনায় তেনেকৈ তৈয়াৰ কৰি ল'ব পাৰে মিশ্ৰণটো আমাৰ তৈয়াৰ হ'ল আৰু লাহে লাহে আমি এতিয়া কোফটা বনাই ফ্ৰাই কৰিবলৈ আৰম্ভ কৰিম এয়া আমি কোফটা ফ্ৰাই হ'বলৈ কেৰাহীত তেল দিছোঁ অলপ বহল কেৰাহী এখন ল'ব আপুনি তেতিয়া কেইবাটাও একেলগে ফ্ৰাই কৰিব পাৰিব তাৰপিছত আপুনি তেল যেতিয়া গৰম হ'ব এটা এটাকৈ কোফটা বনাই দি যাব এয়া আমাৰ প্ৰথমটো কোফটা দিলো একেলগে কেইবাটাও দি নিদিব প্ৰথমে এটা বা দুটা ফ্ৰাই কৰি চাই ল'ব যদি ভঙা নাই ভাল হৈছে তেতিয়া আপুনি নেক্সট কোফটা কেইটাও ফ্ৰাই কৰি ল'ব এতিয়া মই এইটো ৰুটি আলু ধুনীয়াকৈ হৈছে ভঙা নাই এতিয়া আমি বাকী কোফটা কেইটাও দি দিম ইয়াতে এয়া এনেকুৱা ৰঙচুৱা পৰালৈকে আপুনি ফ্ৰাই কৰিব লাগিব কোফটাখিনি এই কোফটাখিনি আপোনাৰ আকৌ অকল কাৰিত বনাই খাই যে ভাল লাগে তেনেকুৱা নহয় আপুনি এনেও যদি আবেলি সময়ত এনেকৈ পকৰি নিচিনাকৈ বনাই চাহৰ লগতো খাব পাৰে বা আপুনি ভাতৰ লগতো এনেকৈ পকৰি বনাই খাব পাৰে খুব ভাল হয় খাবলৈ এতিয়া জুই ফ্লেমটো হাই কৰি মই এইখিনি ফ্ৰাই হ'বলৈ দিছোঁ গোটেইখিনি একেবাৰতে হৈ গ'ল কাস্কলখিনিটো সিজিয়ে আছে বচ ৰঙচুৱা পৰালৈকে আপুনি এইখিনি সিজাব লাগিব আৰু এই গোটেইকেইটা যে বনাইছোঁ মই কেইটামান ৰাখি থ'ম বেলেগকৈ চাহৰ লগত খাম প্ৰথমে দিয়া কোফটাকেইটা আমাৰ হ'ল তেনেকৈ আমি গোটেইকেইটা কোফটা নমাই পেলাম এইয়া টিছু পেপাৰ এখন লৈ নমাই পেলাইছোঁ তেতিয়া এক্সট্ৰা তেলখিনি ঘঁহি পেলাব এয়া আমাৰ কোফটা তৈয়াৰ একদম মচমচীয়া লাগিছে নাই দেখিয়ে খাওঁ খাওঁ যে আপুনি এনেকৈ খাব পাৰিব মই আগতেই কৈছোঁ এনেকৈ খাবলৈ খুব ভাল লাগে শ্বেপটো আপুনি নিজৰ মন পচন্দৰ দিব পাৰে সৰু ডাঙৰ গোল চেপেটা যেনেকৈ পাৰে আপুনি দিব খাবলৈ কিন্তু সোৱাদেই হ'ব মন পচন্দৰ শ্বেপত আপুনি এনেকৈ কোফটাখিনি তৈয়াৰ কৰি ল'ব এতিয়া আমি ৰান্ধিবলৈ আৰম্ভ কৰিম এতিয়া কাৰিটো বনাবলৈ আমি সেইখন কেৰাহীয়ে ল'লোঁ তেল অলপ সৰহ আছিলে এতিয়া বেছি তেলৰ প্ৰয়োজন নাই সেইবাবে আমি অলপমান কমাই ল'লোঁ এতিয়া আমি কাৰিটো বনাবলৈ আৰম্ভ কৰিম একেবাৰে অসমীয়া ষ্টাইলত তেলটো গৰমেই আছে প্ৰথমে দিলোঁ এটা শুকান জলকীয়া শুকান জলকীয়াটো ক'লা পৰিবলৈ দিম এয়া শুকান জলকীয়াটো ক'লা পৰিলে এতিয়া আমি ইয়াত দিম এয়া পাঁচফোৰণ ইমানেই তাতকৈ বেছি নালাগে পাঁচফোৰণকেইটা ফুটিছে আৰু ফটফটকৈ আমি ইয়াত দিম পিঁয়াজ
অলপমান ভাজিম পিঁয়াজখিনি ৰঙচুৱা কৰালৈকে জুই ফ্লেম এতিয়া হাই আছে এয়া পিঁয়াজখিনি ভাজি হৈ গ'ল এটা তেজপাতো দি দিলোঁ দুটা বিলাহী মই ৰুকি লৈছোঁ আপুনি পিচিও ল'ব পাৰে বা একেবাৰে সৰু সৰুকৈও কাটি ল'ব পাৰে যেনেকৈ আপোনাৰ ইচ্ছা এতিয়া আমি ওপৰৰ পৰা বিলাহীখিনি দি দিলোঁ ইয়াত দিম আমি নিমখ অকণমান সৰহকৈ দিছোঁ কাৰণ আমিতো জোল বনাম আপুনি পিছতো নিমখ দিব পাৰে পানী মিহলোৱাৰ পিছত আৰু আধা টিস্পুন ইয়াত হালধি বছ ইমানেই এইখিনি আমি এতিয়া এক মিনিটমান হাই ফ্লেমত ভাজি ল'ম একেবাৰে শুকুৱাই পেলাবগৈ নালাগে আপোনাৰ এই বিলাহীখিনি এক ডেৰ মিনিটমান ভাজিলেই হ'ব এয়া হৈছেগৈ নহয় দেখিছে বিলাহীখিনি মুঠতে আমি এতিয়া ডেৰ গিলাচ পানী দিম তাৰপিছত জুই ফ্লেমটো হাই কৰি এইখিনি উতল আহিবলৈ দিম এয়া ধুনীয়াকৈ উতল আহিছে নহয় আৰু এইখিনি আমি জুই ফ্লেমটো মিডিয়াম কৰি দিম আৰু দহ মিনিট তেনেকৈ উতলি থাকিবলৈ দিম তেতিয়া বিলাহী ৰসখিনি ধুনীয়া হ'ব উতলি থাকোঁতে মাজতে আমি এয়া কেঁচা জলকীয়া তিনিটা গোটাই গোটাই দি দিছোঁ ধুনীয়া সুগন্ধ ওলাবলৈ এয়া উতলি আছে জোলখিনি আমি আৰু বেছি নকমাওঁ কাৰণ কোফ্তা বনালে সদায় জোলখিনি অলপমান পনীয়া কৰিব লাগে কাৰণ কোফ্তাখিনিও আকৌ পানী শুহিব প্ৰথমে যদি আপুনি বেছি থপথপীয়াকৈ বনাই লয় তাহ কোফ্তাখিনি দিলে আৰু পানী শুহি ল'ব আৰু গতিকে ভাজি নিচিনাহে লাগিবগৈ খাবলৈ সেই হিচাপত আপুনি পানীৰ আন্দাজটো ল'ব যদি অকণমান জোল কৰিব বিচাৰিছে তেনেহ'লে আপুনি তাতকৈ অলপ বেছি জোল ৰাখিব লাগিব কোফ্তা দিয়াৰ আগতে এয়া আমাৰ জোলখিনি তৈয়াৰ হৈছে আৰু একেবাৰে অসমীয়া ষ্টাইলত বনাইছোঁ গৰম মছলা বা ৰঙা জলকীয়া পাউডাৰ বা কিবা তেনেকুৱা একো কৰা নাই একো দিয়া নাই এয়া খুব সোৱাদ পাব আপুনি খাই এতিয়া আমি লাহে লাহেকৈ কোফ্তাকেইটা দি দিম এয়া কোফ্তাখিনি সদায় আপুনি পৰিৱেশনৰ আগতহে মিহলি কৰিব লাগে বহুত দেৰি আগতে আপুনি মিহলি কৰি থৈ নিদিব তেতিয়া আপোনাৰ কোফ্তাখিনি একেবাৰে বহল হৈ ফাটি যাবগৈ ভেজভেজীয়া হৈ যদি খাবলৈ আৰু অলপ সময় আছে তেনেহ'লে আপুনি জোলখিনি বনাই আগতে ৰেডি কৰি থ'ব তাৰপিছত আকৌ খোৱাৰ আগে আগে জোলখিনি আকৌ উতল এটা আনি তাত কোফ্তাখিনি মিহলাই তাৰপিছত পৰিৱেশন কৰিব ওপৰৰ পৰা আমি এয়া দিলোঁ ধনিয়া ধনিয়া দিয়া ভিডিঅ'টো ল'বলৈ থাকিলে এয়া আমি এতিয়া এক মিনিট মাত্ৰ কোফ্তা দিয়াৰ পিছত এইখিনি সিজাম তাৰপিছত আপোনাৰ কোফ্তা কাৰী তৈয়াৰ দেখি লাগিছেনে নাই খাম খাম যেন এই জোলখিনি দেখিছেনে আৰু পাঁচ মিনিটমানৰ পিছত অকণমান আৰু কমিব কাৰণ কোফ্তাকেইটাই অকণমান ৰসুহিব নহয় এয়া এয়া আমাৰ কোফ্তা কাৰী তৈয়াৰ একেবাৰে অসমীয়া ষ্টাইলত বনোৱা কাচকলৰ কোফ্তা কাৰী এইবাৰ আপুনি নিশ্চয় বনাই খাব দেই আৰু কেনেকুৱা লাগিলে আমাক আকৌ জনাব এয়া দেখি লাগিছেনে নাই খাম খাম যেন জ্বলা টেঙা এনেকুৱা সোৱাদ হয় এইখিনি জোল পালে আৰু একো নালাগে এইয়া মোৰ ওচৰৰ পৰা দেখাই দিছোঁ চাওক দেখি খাম খাম লাগিছেনে নাই কেনে মজা হৈছে পৰিৱেশনৰ সময়ত ওপৰৰ পৰা অকণমান আকৌ ধনিয়া ছটিয়াই দিব একেবাৰে টকালি পাৰি খাব সকলোৱে দুপৰীয়া সাজত একেবাৰে গৰম গৰম ভাতৰ লগত টেঙা বিলাহীৰ জোলত কাচকলৰ কোফ্তা কাৰী ভিডিঅ'টো যদি ভাল লাগিলে তেনেহ'লে লাইক কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব অতি সোনকালে আৰু এটা নতুন ভিডিঅ' লৈ আহি আছোঁ তেতিয়ালৈকে বাই